A few moments later. নমস্কাৰ স্বাগতম জনাইছো আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ ৰিসেন্টলি মই কেইটামান প্ৰডাক্ট অৰ্ডাৰ কৰিছিলো ফ্লিপকাৰ্ট আৰু মিশোৰ পৰা টপল প্ৰাইসত আপোনালোকেও পাৰিব ফ্লিপকাৰ্টৰ প্ৰায় অফাৰ বিলাক চলিয়ে থাকে আৰু মিশোটো টপল প্ৰাইসতে পোৱা যায় বস্তুবিলাক কেইটামান মেকআপৰ প্ৰডাক্ট হেয়াৰ কেয়াৰৰ প্ৰডাক্টটো আছে গতিকে বেছি পলম নকৰি আহক ভিডিঅ'টো আগবঢ়াও প্ৰথম প্ৰডাক্টটো দেখুৱাইছো এইটো ফ্লিপকাৰ্টৰ পৰা আহিছিলে আৰু ইয়াত আছিলে এইটো ৱেট এণ্ড ৱাইলৰ প্ৰাইমাৰ হয় মই যেতিয়া অৰ্ডাৰ কৰিছিলো ইয়াৰ প্ৰাইস আছিল 340 আৰু মই স্ক্ৰিনত অল প্ৰাইসসমূহ মই দি যাম ইনক্লুড কৰি যাম আপোনালোকে চাব পাৰে নেক্সট অৰ্ডাৰটো আছিলে হেয়াৰ কেয়াৰৰ প্ৰডাক্ট শ্যাম্পু আৰু কণ্ডিশনাৰ khadi herbal প্ৰডাক্ট আছিলে আৰু প্ৰডাক্টখিনি খুব ভাল হয় মই ইউজ কৰি চাইছো দুবাৰ ইউজ কৰিলো এতিয়ালৈকে ভাল যেহেতু হাৰ্বেল প্ৰডাক্ট বিলাক এনেও আমাৰ স্কিন আৰু হেয়াৰৰ কাৰণে খুব বেছি ভাল হয় কোনো ধৰণৰ কেমিকেল নাথাকে তাৰ কাৰণে খুব বেছি নেক্সট মই অৰ্ডাৰ কৰিছিলো এটা আইশ্যাডো এইটো আইশ্যাডো আন্ডাৰ 100 या 200 रुपीसৰ মই মেকআপ লুক এটা ক্ৰিয়েট কৰিম বুলি ভাবিছিলো তাৰ কাৰণে মই এইটো অৰ্ডাৰ কৰিলো আৰু এইটো হয় এতিয়ালৈকে ইউজ কৰা নাই কৰিছো নেক্সট প্ৰডাক্ট হৈছে এইটো মাৰ্চৰ মাস্কাৰা হয় আজিকালি খুব ট্ৰেন্ডত আছে সকলোৱে চাগে ইউজ কৰিছে এই মাস্কাৰাটো এইটো হয় যদি কোনোবাই বিচাৰে অৰ্ডাৰ কৰিব পাৰে নেক্সট মই অৰ্ডাৰ কৰিছিলো এইটো সুইচ বিউটিৰ কনসিলাৰ হয় এইটো মোৰ খুব ফেভাৰিট হয় এইটো 3 নম্বৰ হয় দুটা সেট আছে সুইচ বিউটিৰ কনসিলাৰৰ আৰু এইটো সেট নম্বৰ 5 হয় এফৰ্ডেবল প্ৰাইসত খুব ধুনিয়া কনসিলাৰ হয় হাই এন্ড প্ৰডাক্ট ট্ৰাই কৰাৰ আগতে এইটো এবাৰ ট্ৰাই কৰি চাব যিসকলে বিচাৰে নেক্সট এটা প্ৰডাক্ট মই অৰ্ডাৰ কৰিছিলো এইটো ইয়াৰিঙৰ সেট হয় বহু কেজৰ ইয়াৰিং আছে 6 জোৰ টোটাল আৰু এফৰ্ডেবল প্ৰাইসতে খুব ধুনিয়া কেজৰমান ইয়াৰিং পোৱা গৈছে ট্ৰাই কৰি চাব পাৰে প্ৰাইস হিচাপে কোৱালিটিটো খুব ধুনিয়া দিছে ইণ্ডিয়ান আউটফিট কুৰ্তি বা নৰমেল যিকোনো লগতো ইউজ কৰিব পাৰে মই দেখুৱাম কিন্তু নেক্সট অৰ্ডাৰটো আছিলে মিশোৰ পৰা আৰু ইয়াত মই কেইটামান ফেক নেইল অৰ্ডাৰ কৰিছিলো আৰু দেখিবলৈ খুব ধুনিয়া লগত এটা গ্লু আহে গ্লুটো খুব ধুনিয়াকে নখত ষ্টে কৰে টেম্পৰাৰী এক্সটেনশন বুলিয়ে ক'ব পাৰি কাৰণ এক্সটেনশন বিলাক ভালকে কৰিবলৈ গ'লে বহুত বেছি পইচা খৰচ হয় আৰু তাৰ ডুপ্লিকেট হিচাপে কৰিব গ'লে এনেদৰে কৰিব পাৰে ইমানেই আছিলে প্ৰডাক্ট আপোনালোকৰ আগত দেখুৱাবলগীয়া মই দেখুৱা প্ৰডাক্টবিলাকৰ ভিতৰত যদি আপোনালোকে কোনোবাটো বাই কৰিব বিচাৰে তেনেহ'লে মোৰ ডেছক্ৰিপশ্যন বক্সত লিংক নিশ্চয় পাব তাৰ পৰা গৈ আপোনালোকে অৰ্ডাৰ কৰিব পাৰে সদায় কোৱাৰ দৰে যিসকলে মোৰ এই ভিডিঅ'টো শেষলৈকে চালে তেওঁলোক সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ